নমস্কার, মই আছো এতিয়া ধেমাজি জিলাৰ সুবাহীৰ পাহাৰীয়া এটা অঞ্চলত। আৰু এইখন এখন বালেশ্বৰী নদী। বালেশ্বৰী নদীৰ আপোনালোকে কুলু কুলু শব্দ শুনিছে, এয়া পানীৰ কুলু কুলু শব্দ। আজি মোৰ আদি গুৰু জয়ন্ত হাজৰিকাদেৱৰ জন্মদিন। 1943 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে সেই সুমধুৰ আৰু বৰেণ্য শিল্পীৰ জন্ম হৈছিল, আৰু তেওঁক আজি স্মৰণ কৰিছোঁ। দিনত অলপ ব্যস্তৰ কাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ। দেখা পাইছে এয়া পানী, আৰু এয়া মই এখন দলঙৰ ওপৰত ৰখি আছোঁ। পানীৰ কুলু কুলু শব্দ শুনিছে। এতিয়া মই পানীৰ শব্দৰ সৈতে এটি জয়ন্ত হাজৰিকাদেৱৰ এটি গীত এফাকি মই আওৰাব বিচাৰিছোঁ। জিলমিল সোণোৱালী দিন, দিনবোৰ হ'ল নেলিন। জিলমিল সোণোৱালী দিন, দিনবোৰ হ'ল নেলিন। বিলীন হ'লোনে মই, ও সময় সময় নীলিময়। বিলীন হ'লোনে মই, ও সময় সময় নীলিময়। জিলমিল সোণোৱালী দিন, দিনবোৰ হ'ল নেলিন। জিলমিল সোণোৱালী দিন, দিনবোৰ হ'ল নেলিন। চ' এয়াই আছিল জয়ন্ত হাজৰিকাদেৱৰ এটি সুমধুৰ গীত। আৰু অনেক তেনেকুৱা ধৰণৰ গীত আছে। মায়াময় ৰূপালী জোনা, এখন পাহাৰ ছায়া ঘন সৰলৰে পাত, এইফালে অৰুণাচল, এইটো অৰুণাচল পাহাৰ, আৰু এইফালে এইটো ৰাস্তা, আৰু এইফালে অসম। জিৰ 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 জুৰিৰে পাৰত, পামনে মই পামনে তোমাক। মায়াময় ৰূপালী জোনাক, ছায়া ঘন সৰলৰে পাত। এয়া জিৰ জিৰ বালেশ্বৰী নৈ বৈ আছে। জিৰ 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 জুৰিৰে পাৰত, পামনে মই পামনে তোমাক। চ' এয়া আছিল, মই টৰ্চৰ পোহৰেৰে অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ নদীখন। ধন্যবাদ, সকলো ভালে থাকক।